নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল মেডিটিভছ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই Rexidin-M Forte জেলৰ বিষয়ে আলোচনা কৰিম। এই Rexidin-M Forte জেলটো কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, কোনটো কোম্পানী মেনুফেকচাৰ কৰিছে, ইয়াৰ বেনিফিটছ আৰু ব্যৱহাৰ কৰাৰ পিছত কিবা ছাইড ইফেক্ট হ'ব নেকি, আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, Rexidin-M Forte জেলটো মেনুফেকচাৰ কৰিছে ইণ্ডিকো ৰেমেডিয়েছ লিমিটেডে আৰু ইয়াত থকা কম্পজিশ্যনসমূহ হ'ল ইয়াত আছে লিডিকেন 2%, ক্লৰহেক্সিডাইন গ্লুকনেট আছে 1%, মেট্ৰনিডাজল আছে 1% আৰু এই মলমটো 15 গ্ৰামৰ পেক আছে। ইয়াৰ মূল্য হ'ল 69 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদি আপুনি আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, Rexidin-M Forte জেলৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। এই জেলটো সাধাৰণতে মুখৰ আলচাৰৰ চিকিৎসাৰ কাৰণে ব্যৱহাৰ কৰা হয়। এই মলমে মুখৰ ঘাৰ ওপৰত সুৰক্ষামূলক আৱৰণ কৰি মুখৰ আলচাৰ নিৰাময় কৰাত সহায় কৰে। ইয়াৰ উপৰি এই মলমে বিষৰ সংকেত মগজুলৈ প্ৰেৰণ কৰাত বাধা দিয়ে আৰু বিষৰ অনুভূতি হ্ৰাস কৰাত সহায় কৰে। বন্ধুসকলে Rexidin-M Forte জেলত এণ্টি মাইক্ৰবিয়েল এজেণ্ট থাকে, যিয়ে ক্ষতিকাৰক বেক্টেৰিয়াক হত্যা কৰে আৰু সংক্ৰমণ প্ৰতিৰোধ কৰাত সহায় কৰে। বন্ধুসকল, আপুনি চিকিৎসকৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব, যাৰ ফলত আপোনালোকে বহুত ভাল ৰিজাল্ট পাব। বন্ধুসকল, লিডেকেন হৈছে স্থানীয় এনাস্থেটিক, যিয়ে মুখৰ ঘাৰ ওপৰত সুৰক্ষামূলক আৱৰণ কৰে আৰু বিষৰ সংকেত বন্ধ কৰি কাম কৰে। বন্ধুসকল, ইয়াত থকা ক্লৰহেক্সিডিন গ্লুকনেট হৈছে এণ্টিছেপ্টিক আৰু বীজাণুনাশক, যিয়ে আলচাৰৰ পৃষ্ঠভাগ ফলপ্ৰসূভাৱে পৰিষ্কাৰ কৰি ইনফেকশ্যন ৰোধ কৰাত সহায় কৰে। বন্ধুসকল, ইয়াত থকা মেট্ৰনিডাজল হৈছে এণ্টিবায়'টিক, যিয়ে বেক্টেৰিয়া আৰু অন্যান্য অণুজীৱৰ DNA ক্ষতি কৰি হত্যা কৰে। তো বন্ধুসকল, Rexidin-M Forte জেলটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ প্ৰয়োগ কৰাৰ ঠাইত জ্বলন ভাৱ, খজুৱতি, মুখ শুকান হোৱা, বমি হোৱা, দাঁতত দাগ পৰা আদি এনেকুৱা ধৰণৰ ছাইড ইফেক্টসমূহ দেখা দিব পাৰে। বন্ধুসকল, সময়ৰ লগে লগে ভাল নহ'লে বা বেয়া হ'লে আপোনালোকে চিকিৎসকক জনাব লাগিব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই Rexidin-M Forteটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।